নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছো মোৰ অন্য এটা ভিডিঅ'ত। আৰু একদম দেখিছেনে কি ধুনীয়া ভিউ, আৰু একদম সবফালে নীলা নীলা হৈ আছে আকাশখন, বহুত ধুনীয়া লাগিছে আচলতে। আৰু সবফালে পানীয়ে পানী, পানীৰ লগতে আহিছে মাছ, আৰু একদম মাছ চাবলৈ যাওঁ। মাছ চাবলৈ যাওঁ মানে একদম পূৰা পুলৰ সোঁতত মাছ পূৰা ধাৰাহাৰে বৈ আহিছে, আৰু আমাৰ দাদাহঁতে পূৰা ধৰিছে। তাকে চাই থাকিব ভিডিঅ'টো। এইফালে পূৰা দাদাহঁতে পুলৰ তলত মাছ ধৰি আছে, আৰু একদম মোক ভাত খাম বুলি, তাতেই ভাত খাম বুলি ক'লে। চ' মই ভাত এতিয়া বনাই মেলি আকৌ তাহাঁতলৈ আনিমগৈ। চাই থাকিব ভিডিঅ'টো। দাদাহঁতে যিহেতু ভাত খাব, সেইকাৰণে একদম মাছকেইটামানো দি পঠিয়ালে, বোলে ফ্ৰাই কৰি আনিবি ভাতৰ লগত। সেইকাৰণে একদম লৈ লৈছোঁ আৰু মাছটো। খৰিচা আচাৰ বাৰু কোনে কোনে খাই ভাল পায়, ময়ো খুব ভাল পাওঁ আৰু আমাৰ দাদায়ো খুব বেছি ভাল পায়। সেয়ে একদম পথাৰত যদি ভাত খোৱা হয় নহয়, খৰিচা আৰু ভোট জলকীয়া আচাৰৰ যিটো গোন্ধ ওলায়, উফ, ক'বই নালাগে। চ' সেইকাৰণে অকণমান লৈ লৈছোঁ খৰিচা আচাৰো। দাদাহঁতকো ভাতটো খাবলৈ দি ল'লোঁ। পুলৰ ওচৰতে দোকান আছিলে, দোকানৰ বাৰাণ্ডাতে সিহঁতি খাইছে ভাত। যিহেতু পূৰা ৰ'দ দি আছে, ৰাস্তাৰ কাষত খাবলৈ অকণ অসুবিধা হ'ল, সেইকাৰণে দোকানৰ বাৰাণ্ডাতে একদম এনেকৈ আৰু পূৰা আমেজ লৈ ভাতটো খাই আছে। মজা লাগি গৈছে ইয়াত থাকি। পানী বাঢ়িছা, তোমালোককতো মেলিব নোৱাৰো, একদম ঘৰতে আৰু দানা চানা খাই ঘৰতে থাকা দেই। দেখা গৰমীলে একদম পুৰা ভাত পানী খুৱাই সিহঁতকেইটা আহি গ'লো, ভাত পানী দি আহি গ'লো আচলতে, খুৱাই নহয়। মোৰ এতিয়া এপেট দি লওঁ, ভোক লাগিছে। দাদাহঁতক একদম ভাত চাত দি আহি ময়ো ঘৰত পুৰা গা পা ধুই আজৰি হৈ ল'লোঁ। এতিয়া মোৰ ভোক লাগিছে, ভাত কেইটামান খাই ল'মগৈ, আৰু একদম আমাৰ আগফালখন দেখাম দেই সাগৰ। ময়ো একদম মজা চে ভাতকেইটা খাই ল'লোঁ, আৰু ইমান ধুনীয়া লাগিছে চাওকচোন বাৰু। আৰু ফাইনেলি এইফালে আহি গ'ল মাছ, আৰু মাছ খোৱাতকৈ বেছি আচলতে ধৰাৰ যিটো ফূৰ্তি আমেজ, সেইটো বহুত বেছি ভাল লাগে। যিসকলে মাছ ধৰি পাইছে এনেদৰে পথাৰত, সেইসকলে বুজিব আচলতে ইয়াৰ মূলটো। আৰু খুব বেছি ভাল লাগিলে, আৰু আজি ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব আপোনালোকে।
ভয় লাগিছে না আপোনালোকে, এডাল কি গৌ এডাল কুচিয়া ধৰি আনিছে মাছ ধৰোঁতে, একদম কুচিয়া এডালো পালে আৰু কুচিয়া খালে গাত হয় একদম পুৰা তেজ। চ' কুচিয়া যিসকলে তেজ কমি আছে কুচিয়া চুচিয়া ধৰি খাব আপোনালোকে। আৰু এই বস্তুটো কোনে কোনে বাৰু খাই ভাল পায় আৰু নিশ্চয়কৈ চিনি পাইছেই চাগে, খেজুৰ হয় আৰু এইটো কিছুমান কেঁচা আছে আৰু কিছুমান পকা আছে, নিমখত দি একদম ধুনীয়াকৈ থৈ দিয়া হৈছিলে পকিবৰ বাবে আৰু এতিয়া মানে কিছুমান পকিছে আৰু কেইটামান বাকী আছেগৈ পকিবলৈ। মই খুব বেছি ভাল পাওঁ খাই আৰু আপোনালোকে কেনেকৈ পায় জনাব। আৰু এতিয়া হৈছে সময় 5:30, 5:30 বাজিছে যদিও যিহেতু দিনটো দীঘল হয় সেইবাবে আন্ধাৰ হৈ যোৱা নাই আৰু আমি অকণমান ফুৰিবলৈ বুলি ওলাই আহিলোঁ ৰাস্তাৰ ফালেকে। সন্ধিয়া সময়ত এনেদৰে সকলোবোৰ মিলি ফুৰিবলৈ ওলাই আহি খুব ভাল লাগে নহয়নে? মোৰ কিছুমান ভাল লগা মুহূৰ্ত আচলতে আপোনালোকৰ মাজলৈ এনেদৰেই আগবঢ়াওঁ। বিশেষ একো বনাবলৈ নোৱাৰোঁ কাৰণ বহুত দূৰলৈ সদায় ভিডিঅ' বনাবলৈ যাবও নোৱাৰোঁ, সেইকাৰণে যি পাৰোঁ এনেদৰেই আগবঢ়াওঁ। যদিহে ভিডিঅ'সমূহ চাই ভাল পায় তেন্তে লাইক কৰি দিব, কমেণ্ট কৰি দিব আৰু যিসকলে নতুনকৈ মোৰ চেনেলটো চাই আছে, ভিডিঅ'টি চাই আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোক সকলোৱে যিসকলে মোক ইমান দিনৰ পৰা মৰম কৰিছে, ছাপোৰ্ট কৰি আহিছে, তেওঁলোকৰ আগত আচলতে সদায় মই কৃতজ্ঞ আৰু বহুত বেছি আপোনালোকলৈও মৰম যাচিলোঁ আৰু আপোনালোকেও সদায় মোক এনেদৰে আশীৰ্বাদ কৰিব যাতে আগুৱাই যাওঁ। আৰু আচলতে খেতিপথাৰৰ দিনবোৰ খুব বেছি ভাল লগা নহয়নে? ইমান ধুনীয়াকৈ ৰুৱে তোলে বা কষ্টও হয় তথাপিও ভাল লাগে এই মুহূৰ্তখিনি আৰু আমাৰ পৰিৱেশটো আচলতে সেউজীয়া হৈ পৰে আৰু খুব বেছি ভাল লাগে নহয়নে? পোৱালি একদম পুৰা ফুটি ৰাস্তাত উলিয়াই আনিলে আৰু একদম তাক ক'বই নালাগে। তেন্তে আজিলে বাই বাই। যদি ভিডিঅ'টো চাই ভাল লাগে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে চেনেলটো যদি প্ৰথমবাৰৰ বাবে চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।